নমস্কার, এয়া পুৱাৰ দ্রুত সংবাদ। মই কৃপাঞ্চল প্ৰাসবংশী। কাইলৈ মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ। সোমবাৰে দিনৰ অভিজিত মুহূৰ্তত অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰামলালাৰ। ৰাম মন্দিৰ মুকলিৰ প্ৰাক্ষণত উৎসৱ মুখৰ হৈ পৰিছে সমগ্ৰ দেশ। উথপ থপ ৰামনগৰী অযোধ্যালৈ ফট পৰিছে ভিন্ন প্ৰান্তৰ ভক্তপ্ৰাণ প্ৰায়জন। গুৱাহাটীত ৰাহুলৰ ভাৰত জোৰো ন্যায়যাত্ৰাত বাধা। গুৱাহাটীৰ মাজেৰে কোনো কাৰণতে নাপাব প্ৰশাসনৰ অনুমতি। ৰাষ্ট্ৰীয় ঘাইপথেৰেহে ন্যায়যাত্ৰাত অনুমতি। গুৱাহাটী প্ৰেছ ক্লাবলৈ অহাৰ বাবেও নাপাব অনুমতি। আজি গহপুৰত ভাৰত জোৰো ন্যায়যাত্ৰা। ৰাহুল গান্ধীৰ ন্যায়যাত্ৰাত কটাক্ষ অমিত শ্বাহৰ। তেওঁলোকৰ শাসনকালত বহু অন্যায় হৈছে। কংগ্ৰেছক এহেজাৰ যুৱকৰ কাষলৈ গৈ ভৰিত ধৰিবলৈ আহ্বান জনালে অমিত শ্বাহে। উত্তৰ পূব ভ্ৰমণ সামৰি দিল্লীলৈ ৰাওনা হ'ল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। গুৱাহাটীত কমাণ্ডৰ দীক্ষান্ত সমাৰোহত অংশগ্ৰহণ কৰিলে। মুকলি কৰিলে ব্ৰহ্মপুত্ৰৰ নদীমুখ প্ৰকল্প। বিৰলাচিতৰ বীৰগাথা স্মৰণ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ। কলাক্ষেত্ৰত উন্মোচন কৰিলে আছামছ ব্ৰেভ হাৰ্ট লাচিত বৰফুকন শীৰ্ষক গ্ৰন্থ। উন্মোচন হ'ল 23টা ভাৰতীয় ভাষালৈ অনুদিত গ্ৰন্থ। ফেব্ৰুৱাৰীত উন্মোচন হ'ব লাচিতৰ বিশাল প্ৰতিমূৰ্তি। প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব লাচিতৰ প্ৰতিমূৰ্তিটো। লাচিত বৰফুকনৰ ওপৰত এখন নাটক মঞ্চস্থ কৰা হ'ব। দেশৰ বিভিন্ন স্থানত মঞ্চস্থ হ'ব নাটকখন। হাইলাকান্দিৰ তিনি বিধায়কৰ ভৰিত ধৰি ক্ষমা খুজিলে বদৰুদ্দিন আজমলে। আজমলৰ নিৰ্দেশ পালন নকৰাৰ বাবে হাৰ মানিলে আজমলে। বিধায়ক জাকিৰ হোসেন লস্কৰ, সুজামুদ্দিন লস্কৰ আৰু নিজামুদ্দিন চৌধুৰীক ক্ষমা ভিক্ষা। অযোধ্যাত উপস্থিত হৈছে সত্ৰাধিকাৰৰ দল। দলটোত আছে মাজুলীৰ কেইবাখনো সত্ৰৰ সত্ৰাধিকাৰ। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা পৰ্বত উপস্থিত থাকিব সত্ৰাধিকাৰৰ এই দলটো। কাশীৰ পৰা অযোধ্যালৈ লৈ যোৱা হৈছে ৰামৰ স্বৰ্ণ পাদুকা। অন্নপূৰ্ণা মন্দিৰৰ তৰফৰ পৰা উপহাৰ স্বৰূপে প্ৰদান কৰা হৈছে এই সোণৰ পাদুকা। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পৰ্বক লৈ গুৱাহাটীৰ চেণ্ট্ৰেল মলতো বিশেষ অনুষ্ঠান। স্থানীয় কাৰিকৰে নিৰ্মাণ কৰিছে ৰামৰ 14 ফুট উচ্চতাৰ মূৰ্তি। 22 জানুৱাৰীত পুৱাৰ পৰা চেণ্ট্ৰেল মলত অনুষ্ঠান। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়াসহ 4 সতীৰ্থক মুকলি কৰি দিয়া হৈছে। শনিবাৰে পুৱাই নিজ গৃহ ফৰকাটিং গোৱাল গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল কৃষক নেতাগৰাকীক। বিদ্যুৎ শইকীয়াৰ মুক্তিৰ দাবীত প্ৰতিবাদ কৰি আটক হৈছিল আন 4জন। এ পি এছ চি পৰীক্ষাৰ সদ্য ঘোষিত ফলাফলক লৈ পুনৰ বিতৰ্ক। প্ৰবঞ্চনাৰ গোচৰত অভিযুক্ত প্ৰাৰ্থীয়ে পালে এ চি এছ। অসম গ্ৰামীণ বিকাশ বেংকৰ বিত্তীয় কেলেংকাৰীত অভিযুক্ত প্ৰিয়ংকা বৰুৱাই পালে এ চি এছ। তেজপুৰৰ এছ এছ বিৰ প্ৰতিষ্ঠা দিৱসত অংশগ্ৰহণ কৰিলে গৃহমন্ত্ৰী অমিত শ্বাহে। এছ এছ বি জোৱানৰ অভিবাদন গ্ৰহণ কৰিলে তেখেতে। ভাষণ প্ৰদানৰ পিছত এছ এছ বিৰ শীৰ্ষ বিষয়াৰে বৈঠকত মিলিত হয় গৃহমন্ত্ৰীগৰাকী। দেশৰ বাবে প্ৰাণ আহুতি দিয়া এছ এছ বিৰ একাউণ্টগৰাকীয়ে শ্বহীদক স্মৰণ কৰিছে তেখেতে। শ্বহীদৰ পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিছে তেখেতে। প্ৰধানমন্ত্ৰীৰে এছ এছ বি চি আৰ পি এফৰ বাবে বহু পদক্ষেপ লৈছে বুলি তেখেতে মন্তব্য কৰে। এছ এছ বিৰ ডাক টিকট মুকলি কৰিছে প্ৰধানমন্ত্ৰীয়ে। এছ এছ বিৰ প্ৰতিষ্ঠা দিৱসত ভাষণ দি অমিত শ্বাহে কৈছে যে সেৱা, সুৰক্ষা আৰু বন্ধুত্ব এছ এছ বিৰ মূল মন্ত্ৰ। ভাৰত ভূটান, ভাৰত নেপাল সীমান্তত সষ্টম হৈ আছে এছ এছ বি। ভাৰত চীন সীমান্তটো সষ্টম হৈ আছে এছ এছ বি। সীমান্তৱৰ্তী গাঁৱত সামাজিক কামতো জড়িত হৈ আছে এছ এছ বি জোৱান। এছ এছ বিৰ উন্নয়নৰ বাবে কেন্দ্ৰই 224 কোটি টকাৰ অনুমোদনৰ কথা উল্লেখ কৰিছে অমিত শ্বাহে। শ্বাহে ভাষণ দি কৈছে সীমান্ত অঞ্চলত ভাৰতৰ একতা অটুট ৰাখিছে এছ এছ বিয়ে। নক্সাল অধ্যুষিত এলেকাতো এছ এছ বিয়ে লাভ কৰিছে সফলতা। এছ এছ বিৰ খালী পদসমূহ পূৰণ কৰা হৈছে। এছ এছ বিৰ প্ৰতিষ্ঠা দিৱসত এই মন্তব্য কৰিছে তেখেতে। 9 বছৰত এছ এছ বিত 1,75,000 পদ পূৰণৰ কথা উল্লেখ কৰিছে তেখেতে। বাথৌ মহাসভাৰ অধিৱেশনত অংশ লৈ আনন্দিত হৈছে অমিত শ্বাহ। ভাৰত ছৌৰ আন্দোলনৰ 3 শ্বহীদক স্মৰণ কৰা হৈছে। মোদীৰ কাৰ্যকালত বড়োলেণ্ডত শান্তি আহিছে বুলি ক'লে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। অৱশেষত জেললৈ প্ৰেৰণ কৰা হ'ল নিলম্বিত এ ডি চি সুকন্যা বৰাক। আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল সুকন্যা। চি এম ভিজিলেন্সে পুনৰ জিম্মাত বিচাৰিছিল যদিও নাকচ কৰিছে আদালতে। 3 দিনৰ আৰক্ষীৰ ম্যাদ উকলাত আজি সুকন্যা বৰাক হাজিৰ কৰোৱা হৈছিল আদালতত। এতিয়াও সুকন্যাই সম্পত্তিৰ বহু তথ্য দিয়া নাই তদন্তকাৰী দলক। এ পি এছ চি কেলেংকাৰীত 3 অভিযুক্তৰ বিৰুদ্ধে অভিযোগনামা। শ্বাহজাহান চৰকাৰ, ঐশ্বৰ্য জীৱন বৰুৱা আৰু বিকাশ শৰ্মাৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰিছে এছ আই টিয়ে। বিশেষ ন্যায়াধীশৰ আদালতত অভিযোগনামা দাখিল। নগাঁৱত চাইবাৰ অপৰাধীৰ ঘাটি উৎখাত কৰিছে জাজৰি আৰক্ষীয়ে। কেইবাটাও স্থানত অভিযান চলাই 8টা কুখ্যাত চাইবাৰ অপৰাধীক গ্ৰেপ্তাৰ। ভুৱা আধাৰ কাৰ্ডৰ লগতে বহু আপত্তিজনক নথি পত্ৰ জব্দ কৰিছে জাজৰি আৰক্ষীয়ে। জয় শ্ৰীৰাম ধ্বনিৰে মুখৰিত হৈছে সমগ্ৰ ডিগবৈ চহৰ।
অযোধ্যার মন্দিরত প্রভু শ্রী রামচন্দ্রর প্রাণ প্রতিষ্ঠা করার উপলক্ষে দিগ্বৈত শ্রী শ্রী বৈষ্ণব মন্দিরত আজিরে প্রায় 22 তারিখলৈ তিনিদিনীয়া বিশাল ধর্মীয় কার্যসূচীর আয়োজন করা হয়েছে। বৈষ্ণব মন্দির কমিটির লগতে বজরং দল, বিশ্ব হিন্দু পরিষদ আর স্থানীয় ভক্তপ্রাণ রাইজর সহযোগত আয়োজিত এই ধর্মীয় কার্যসূচীত আজ প্রথম দিন মন্দির প্রাঙ্গণের পর সমগ্র দিগ্বৈ শহর পরিভ্রমণ করে এক বিশাল শোভাযাত্রা বাহির করা হয়। রেলওয়ের ঠিকার নামত কোটি টকিয়া উৎকোচ, রেলওয়ের সাত শীর্ষ বিষয়া আর ঠিকাদারী প্রতিষ্ঠানের তিনজনের বিরুদ্ধে গোচর সিবিআই। SBI, HDFC ব্যাংক একাউন্ট যোগে হয়েছিল লেনদেন, পূর্বে গুয়াহাটী শিলচর সহ 10টা স্থানত সিবিআইর অভিযান। অরুণাচলের আমজাওত ভয়ঙ্কর দুর্ঘটনায় 5 জনের মৃত্যু হয়েছে। পাহাড়িয়া পথরপর দ খাওয়ত পড়েছে ওয়াগন আর বাহন, তিনিচুকিয়ার অরুণাচল গেছিল বাহনখন। মৃত লোককেইজন মাকুম রোডের রাজাপতি গ্যারেজর কর্মচারী। রাম মন্দিরের প্রাণ প্রতিষ্ঠালয় মাজত মাত্র এদিন, রামলালার প্রাণ প্রতিষ্ঠার উখল মাখল রামনগরী অযোধ্যা। আঁতরাই দিয়া হয়েছে গর্ভগৃহত স্থাপন করা রামলালার মূর্তির চকুরে চকুর ঢাকি রখা কাপড়। জয় শ্রীরাম ধ্বনিরে মুখরিত হয়েছে দেশের আকাশ বতাহ। রাম মন্দিরের প্রাণ প্রতিষ্ঠার দিনা স্টক মার্কেটের অর্ধশ্রুতি ঘোষণা, দিনের 2:30 বজার সন্ধ্যা 5 বজালে চলিব ট্রেডিং। রাজহুয়া খণ্ডর ব্যাংক, বীমা প্রতিষ্ঠান, গ্রামীণ ব্যাংকরও অর্ধশ্রুতি। 22 জানুয়ারীত অযোধ্যাত মুকলি হব রাম মন্দির। রাম মন্দিরের গর্ভগৃহত স্থাপন করা রামলালার মূর্তির চকুর ঢাকি রখা কাপড় আঁতরাই দিয়া হল। রামলালার এই মূর্তিটো শ্রীরামের 5 বছরের শিশুর রূপ। পদুম ফুলের উপর রামলালার মূর্তি স্থাপন করা হয়েছে। রামলালার মূর্তিত দিয়া হয়েছে সোণর ধনু। রামলালার 51 ইঞ্চির প্রতিমূর্তিটো নির্মাণ করেছে মহীশূরের ভাস্কর্য শিল্পী অরুণ যোগীরাজে। রাম মন্দিরের প্রাণ প্রতিষ্ঠা অনুষ্ঠানত গর্ভগৃহত উপস্থিত থাকিব প্রধানমন্ত্রী নরেন্দ্র মোদী, রাষ্ট্রীয় স্বয়ংসেবক সংঘর মুরব্বী মোহন ভাগবত, উত্তর প্রদেশের রাজ্যপাল আনন্দীবেন প্যাটেল, উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথকে ধরে আন কেবাগী বিশিষ্ট ব্যক্তি। বদুদরার রাম মন্দিরলৈ অনা হয়েছে 108 ফুট দৈর্ঘ্যর ধূপ। ইতিমধ্যে জন্মা হয়েছে ধূপদাল, 15 দিন একেরাহে জ্বলিব এই ধূপদাল। ধূপদালে সুগন্ধি বিলাব 50 কিলোমিটার দূরলৈকে। 22 জানুয়ারিলৈ দর্শকর বন্ধ রাম মন্দির, সুরক্ষা আর প্রস্তুতির দর্শকর বন্ধ রখা হব রাম মন্দির। 23 জানুয়ারিত পুনের দর্শকর খুলিব রাম মন্দিরের দ্বার। 23 জানুয়ারির ভক্তপ্রাণ রাইজে দর্শন করব পারিব রাম মন্দির। অযোধ্যাত রাম মন্দিরের প্রাণ প্রতিষ্ঠাক লৈ ব্যাপক তৎপরতার সমান্তরালক মহানগরীর বিভিন্ন শ্রীরাম মন্দিরতো বাড়িছে উৎসাহর ঢৌ। ব্যতিক্রম নহয় গণেশগুড়ির জনপ্রিয় প্রতিষ্ঠিত রাম মন্দির, সজাই পড়াই তোলা হয়েছে রাম মন্দির। রাম মন্দিরের প্রাণ প্রতিষ্ঠা অনুষ্ঠানের পূর্বে আয়োজন করা হয়েছে অমৃত মহোৎসব লেজার শো। অযোধ্যার রাম মন্দিরত নিশা আকর্ষণীয় লেজার শোর আয়োজন করা হয়েছে। লেজার শো চাবলে ভিড় করেছে অগণন দর্শকে। রাম মন্দির মুকলির পূর্বে রামর বন্দনার বৃত্তত অনুশীলন করেছে একাংশ শিক্ষার্থী। নাগপুরের এখন বিদ্যালয়ত এনেকৈ এগৰাকী শিক্ষয়িত্রীয়ে শিক্ষার্থীসকলৰ দিছে বৃত্তর প্রশিক্ষণ। 22 জানুয়ারীত অযোধ্যার রাম মন্দিরের প্রাণ প্রতিষ্ঠা অনুষ্ঠানত এটা ব্যান্ড পার্টিয়ে গাব রামর গুণগান, যাক লৈ এতিয়া অনুশীলনত ব্যস্ত হয়েছে ব্যান্ড পার্টি। মধ্যপ্রদেশের খান্ডওয়াত 1008 কেজি ওজনের এটা লেম্পত জ্বলা হয়েছে রামজ্যোতি। এই লেম্পটো 6 ফুট বহল, প্রায় 2 কুইন্টল তেল 15 ফুটের উইকত ভরাই জ্বলা হয়েছে। এই রামজ্যোতি প্রাচীন তুলজা ভবানী মাতা মন্দিরের চোতালত প্রজ্বলন করা হয়েছে। রাম মন্দিরের প্রাণ প্রতিষ্ঠাক লৈ ব্রিটেইনতো দেখা গেছে উৎসাহ। রাম মন্দিরের প্রতি সন্মান জানাই ব্রিটেইনের সংসদের কার্যক্রম আরম্ভ হওয়ার পূর্বে বজাইছে সংসদ। ভারতের প্রতি সন্মান জানাই সংসদত রামের মন্ত্রোচ্চারণে আরম্ভ করা হয়েছে কার্যসূচী। সমগ্র দেশের উত্তর গুয়াহাটীতো শঙ্করদেব শিশু নিকেতনতো রাম মন্দির স্থাপনের সংগতি রাখি আয়োজন করা হয়েছে বিভিন্ন কার্যসূচী। 22 জানুয়ারির সন্ধ্যা 5000 বন্তি প্রজ্বলন করা হব। রাম লক্ষ্মণ অভিনয়ে ধর্মীয় শোভাযাত্রাত অংশগ্রহণ করব শঙ্করদেবর সহস্রাধিক ছাত্র ছাত্রী। দুখনক পর্দাত লাইভ অনুষ্ঠান দর্শনের ব্যবস্থা করা হয়েছে। তদুপরি উত্তর গুয়াহাটীতো শঙ্করদেব শিশু নিকেতনত নাম প্রসঙ্গ শ্রীরাম ধনু বজার ধুন বজার জয় শ্রীরাম ধ্বনিরে এক আধ্যাত্মিক পরিবেশ সৃষ্টি করা হব সেবা ভারতীর আদর্শে পরিচালিত বিদ্যালয়। সোমবারে অযোধ্যার রাম মন্দিরের প্রাণ প্রতিষ্ঠা, এই ঐতিহাসিক ক্ষণটির সমগ্র দেশতে ব্যাপক উৎসুকতা। 1990 চনত যেতিয়া বাবরি মসজিদ ধ্বংস করে পেলওয়া হয়েছিল সেই সময়তে রাম মন্দিরের সুরক্ষার বিশ্ব হিন্দু পরিষদে গঠন করা রাম কার সেবক বাহিনীর সামিল হয়েছিল তিনিচুকিয়ার 6 জনকৈ ব্যক্তি। রাম কার সেবক বাহিনীর 6 জনীয়া সদস্যর 2 জনকৈ জেললৈ নিক্ষেপ করেছিল উত্তর প্রদেশ আরক্ষী। রাম মন্দিরের প্রাণ প্রতিষ্ঠার প্রাক মুহূর্তত সেই সময়ের পরিস্থিতির কথা সুঁড়ি আবেগিক হয়ে উঠিল রাম কার সেবক বাহিনীর জড়িত লোকসকল।
ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাক্ষণত প্ৰধানমন্ত্ৰী মোদীক প্ৰশংসা জাৰ্মানীৰ এগৰাকী পৰ্যটকৰ ৰামকল অযোধ্যা বা ভাৰতৰে নহয় সমগ্ৰ বিশ্বৰে ভগৱান বুলি মন্তব্য কৰিলে পৰ্যটকগৰাকীয়ে বজালীৰ গোবিন্দ গীতা ভৱনৰ ধৰ্মীয় উৎসৱত উপস্থিত থাকি বামবন্দনা কৃষ্ণ বন্দনা এগৰাকী জাৰ্মানীৰ বৈষ্ণৱৰ অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাক্ষণত সমগ্ৰ দেশৰ লগতে চণ্ডীগড়তো ব্যাপক উৎসাহ দেখা গৈছে বাইশ জানুৱাৰীৰ অনুষ্ঠানৰ বাবে চণ্ডীগড়ত প্ৰস্তুত কৰা হৈছে 150 কুইণ্টল লাডু অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাক্ষণত সমগ্ৰ দেশৰ লগতে হায়দৰাবাদতো ব্যাপক তৎপৰতা বাইশ জানুৱাৰীৰ অনুষ্ঠানৰ বাবে হায়দৰাবাদত প্ৰস্তুত কৰা হৈছে 1256 কেজিৰ এটা প্ৰকাণ্ড লাডু বাইশ জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান উপভোগ কৰিবলৈ অসমৰ পৰাও অযোধ্যালৈ গৈছে বহু লোক নিমন্ত্ৰিত অতিথিৰ উপৰিও সাধাৰণ ভক্তই ভিৰ কৰিছে অযোধ্যাত অযোধ্যাত উপস্থিত আউনীআটী সত্ৰৰ সত্ৰাধিকাৰী পীতাম্বৰ দেৱগোস্বামী ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত উপস্থিত থাকিব সত্ৰাধিকাৰগৰাকী অসমৰ আন বহুকেইখন সত্ৰৰ সত্ৰাধিকাৰ উপস্থিত থাকিব অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে উখল মাখল হৈছে অযোধ্যা অযোধ্যাৰ সকলোফালে দেখা গৈছে ৰামভক্তক পথৰ কাষতে বহি ৰাম ভজন কৰাত ব্যস্ত হৈছে ভক্তসকল ৰাম মন্দিৰ মুকলিৰ প্ৰাক্ষণত সৰযু নদীৰ পাৰত ব্যাপক ব্যস্ততা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত সৰযু নদীত নৌকা বিহাৰৰ ব্যৱস্থা বাইশ জানুৱাৰীত অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা ৰাজস্থান চৰকাৰৰ বিশেষ নিৰ্দেশনা বাইশ জানুৱাৰীত মাছ মাংসৰ দোকান বন্ধ কৰাৰ নিৰ্দেশ ৰাম মন্দিৰলৈ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভক্ত অনেকেই প্ৰভু ৰামৰ বাবে আনিছে কিবা নহয় কিবা এটা উপহাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা এই সামগ্ৰীসমূহ উপহাৰ স্বৰূপে দিব ভগৱান ৰামক ৰাম মন্দিৰৰ বাবে অযোধ্যালৈ অনা হৈছে এটা বিশাল তলা 400 কেজি ওজনৰ এটা তলা অনা হৈছে অযোধ্যালৈ আলিগড়ৰ পৰা অযোধ্যালৈ অনা হৈছে বিশাল তলাটো লখিমপুৰত ৰাহুল গান্ধীৰ ন্যায়যাত্ৰা বগী নদীৰ পৰা আৰম্ভ ৰাহুলৰ ন্যায়যাত্ৰা বিয়লি ইটানগৰৰ মিথুন গেটৰ পৰা ৰাহুলৰ পদযাত্ৰা ইটানগৰত জনসভাতো অংশ ৰাহুল গান্ধীৰ হোজাইত নিশা দুটাকৈ বাসগৃহত সংঘটিত হোৱা চুৰিৰ ঘটনাক লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ পূব ধনীৰাম পথাৰ অঞ্চলত সংঘটিত হৈছে চুৰিৰ ঘটনা গৃহস্থ নথকা অৱস্থাত বিষ্ণু সাহা আৰু বিতন দাস নামৰ লোক দুজনৰ ঘৰত চুৰৰ লুটপাট চুৰে বিষ্ণু সাহাৰ ঘৰৰ পৰা লুটি নিলে প্ৰায় 60,000 টকা আৰু সোণৰ অলংকাৰসহ অন্যান্য সামগ্ৰী একেদৰে সমীপৰে বিতন দাসৰ ঘৰৰ পৰাও নগদ ধন আৰু কিছু অলংকাৰ লুটি নিয়ে আৰু লণ্ডভণ্ড কৰি থৈ যায় গডৰেজৰ সামগ্ৰী সফলতাৰে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিলে জাপানে প্ৰেৰণ কৰা চন্দ্ৰযানে শুকুৰবাৰে জাপানৰ সময় অনুসৰি পুৱা 10:20 চন্দ্ৰপৃষ্ঠত সুষম অৱতৰণ কৰে মুন স্নাইপাৰ ৰবটিক এক্সপ্ল'ৰাৰে অভিযান সফল হ'লেও চন্দ্ৰযানখনৰ আয়ুস মাত্ৰ কেইঘণ্টামানহে বুলি জনাইছে জাপানে ৰাজ্যিক নেতৃত্বক এৰি অসম সংখ্যালঘুৰ আচল সমস্যা চাবলৈ ৰাহুল গান্ধীক আহ্বান জনাইছে আজমলে সংখ্যালঘুৰ ভোট বিচাৰিবলৈ অসমলৈ আহিছে ৰাহুল ন্যায়যাত্ৰা কৰা কংগ্ৰেছে যোৱা 69 বছৰে সংখ্যালঘুৰ ওপৰত অন্যায় কৰিছে আজমলে ৰাহুলক আনকি ক'লে সংখ্যালঘুৰ ভোট বিচাৰিবলৈ অসমলৈ তেওঁ আহিছে কংগ্ৰেছে এতিয়া ন্যায়যাত্ৰা কৰিছে কিন্তু বহু বছৰে অন্যায়ে কৰিলে অসমৰ কংগ্ৰেছ চৰকাৰৰ দিনত বিভিন্নভাৱে সংখ্যালঘুৰ ওপৰত নিৰ্যাতন চলিছে যাৰ বাবে দায়ী দুই প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া আৰু তৰুণ গগৈ ৰাহুল গান্ধীয়ে অসমৰ সংখ্যালঘুৰ সমস্যা সম্পৰ্কে অৱগত নহয় আৰু থাকিলেও ৰাজ্যৰ কংগ্ৰেছ নেতাসকলে তাক ভুল পথে পৰিচালিত কৰিছে বুলিও দাবী বতদ্ৰবাত বিজেপিৰ যোগদান সভাত অংশগ্ৰহণ ফলগুৰি সত্ৰৰ সত্ৰাধিকাৰ তথা বতদ্ৰবাত থান পৰিচালনা সমিতিৰ সভাপতি যোগেন্দ্ৰ নাৰায়ণ দেৱ মহন্তৰ বিজেপিৰ দলীয় সভাত উপস্থিত থাকি বিজেপিৰ জয়ধ্বনি দিলে সত্ৰাধিকাৰ যোগেন্দ্ৰ নাৰায়ণ দেৱ মহন্তৰ ডঃ হীৰেণ গোহাঁইৰ সংবাদমেল সংবাদমেলত হীৰেণ গোহাঁইয়ে কৈছে ৰাজ্যত আকৌ চলিব কা বিৰোধী আন্দোলন নিৰ্দিষ্ট সময়ত কা আন্দোলন আৰম্ভ হ'ব বুলি ক'লে গোহাঁইয়ে ৰাহুল গান্ধীৰ ভূমিকাক প্ৰশংসা কৰিছে তেখেতে সংবাদমেলত ৰাহুল গান্ধীৰ ন্যায়যাত্ৰাত সহমত প্ৰকাশ কৰিছে দেশবাসীৰ দুদিনত ৰাহুল গান্ধীৰ এ আশাৰ বতৰা কঢ়িয়াই আনিছে বুলি মন্তব্য হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বিৰুদ্ধে সোচ্চাৰ হীৰেণ গোহাঁই গণতন্ত্ৰৰ ভিতৰত শাসকীয় পক্ষই স্বৈৰতন্ত্ৰ চলাইছে বুলি ক'লে হীৰেণ গোহাঁই ৰাহুল গান্ধীৰ ন্যায়যাত্ৰাক বিফল কৰাৰ চেষ্টা চলোৱাৰ অভিযোগ শাসক পক্ষৰ বিজেপি চৰকাৰৰ দিনত আইনৰ কোনো অৰ্থ নোহোৱা হৈছে বুলি প্ৰতিক্ৰিয়া অবৈধভাৱে আৰক্ষী নিয়োগ কৰি জনতাৰ কণ্ঠৰোধৰ চেষ্টা বিজেপিৰ বুলি মন্তব্য বিশিষ্ট শিক্ষাবিদগৰাকীৰ পাণ্ডুৰ টেম্পলঘাটত মৃতদেহ উদ্ধাৰ হৈছে স্থানীয় লোকে প্ৰত্যক্ষ কৰিছে মৃতদেহটো লগে লগে নদী আৰক্ষীক খবৰ দিছে স্থানীয় লোকে মৃতদেহটো প্ৰহ্লাদ সূত্ৰধৰৰ বুলি জনা গৈছে মৃত লোকজনৰ ঘৰ পাণ্ডুৰ আমেৰিকান কলনীত মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহটো GMCHলৈ প্ৰেৰণ কৰা হৈছে তিনিচুকীয়াত কিশোৰীৰ মৃতদেহ উদ্ধাৰ হৈছে তালাপৰ লাওপতি গাঁৱত উদ্ধাৰ হৈছে কিশোৰীগৰাকীৰ মৃতদেহ মৃতদেহটো পাউলিনা কাশ্যপৰ বুলি চিনাক্ত
দেওবাৰে বান্ধৱীৰ ঘৰত ফুৰিবলৈ গৈছিল পাউলিনা সোমবাৰলৈকে বান্ধৱীৰ ঘৰত পাউলিনা প্ৰত্যক্ষ কৰিছিল স্থানীয় লোকে মঙ্গলবাৰে বান্ধৱীয়ে পাউলিনাৰ খবৰ ল'বলৈ আহোঁতে পোহৰলৈ আহে নিৰুদ্দেশৰ কথা শিৱসাগৰত কৃষক নেতাক আটক কৰা হৈছে কে এম এছ এছৰ মুখ্য সাংগঠনিক সম্পাদকক আটক সম্পাদক ঋতুমণি হাজৰিকাক আটক কৰা হৈছে আমগুৰিৰ বাসগৃহৰ পৰা গোলাঘাট জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত কৃষক মুক্তি ছাত্ৰ মুক্তিৰ প্ৰতিবাদ কে এম এছ এছ সম্পাদক বিদ্যুৎ শইকীয়াক বিনা চৰ্তে মুক্তিৰ দাবীত প্ৰতিবাদ মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰে কে এম এছ এছ আৰু এছ এম এছ এছে প্ৰতিবাদী শ্লোগানেৰে উত্তাল গোলাঘাট জিলা আয়ুক্ত কাৰ্যালয় প্ৰতিবাদস্থলীৰ পৰা চাৰিজনক আটক কৰিছে গোলাঘাট আৰক্ষীয়ে এছ এম এছ এছ গোলাঘাট জিলা সম্পাদক ৰূপম গগৈক কৰা হৈছে আটক গোলাঘাট আৰক্ষীয়ে আটক কৰিছে কে এম এছ এছৰ সাধাৰণ সম্পাদক হীৰকজ্যোতি শইকীয়াক এছ এম এছ এছৰ কেন্দ্ৰীয় সহকাৰী সাধাৰণ সম্পাদক পিণ্টু গগৈকো আটক কৰা হৈছে এছ এম এছ এছৰ কাৰ্যকৰী সভাপতি অৰিন্দম তামুলীক গোৱালপাৰাৰ লক্ষীপুৰত বন বিভাগৰ পুনৰ উচ্ছেদ অভিযান কুমাৰখালী বনাঞ্চলত চলিব উচ্ছেদ কেইবাখনো এক্সকেভেটৰ লগাই উচ্ছেদত নামিল বন বিভাগ অৰ্ধসামৰিক বাহিনী আৰক্ষী আৰু বন বিভাগৰ লোকৰ উপস্থিতিত চলিল উচ্ছেদ ইতিমধ্যে কেইবাটাও পৰিয়ালে উচ্ছেদৰ পূৰ্বে ভাঙি নিছে নিজ নিজ গৃহ বনাঞ্চলখনৰ প্ৰায় 50-60 হেক্টৰ ভূমিত উচ্ছেদ অভিযান চলিব বুলি জনাইছে বন বিষয়াই গুৱাহাটীৰ ৰেলৱে ষ্টেচনত এটা চোৰক গ্ৰেপ্তাৰ কামৰূপ এক্সপ্ৰেছৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে মহম্মদ মুখতাৰ শ্বেখ নামৰ চোৰটোক ধৃত চোৰটোৰ পৰা উদ্ধাৰ কৰা হৈছে 21টা মোবাইল ৰাজ্যজুৰি এন পি এছ কৰ্মচাৰী সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী পুৰণি পেঞ্চন নীতি প্ৰৱৰ্তনৰ দাবীত এই প্ৰতিবাদ কৰ্মবিৰতি পালনেৰে চৰকাৰক সকিয়নি কৰ্মচাৰীসকলক শীঘ্ৰে নতুন পেঞ্চন নীতি বাতিল কৰি পুৰণি পেঞ্চন নীতি প্ৰৱৰ্তনৰ দাবী শিৱসাগৰৰ জাজিৰপুৰত ডিমৌলৈকে চাৰিলেনযুক্ত পথৰ নিৰ্মাণত চূড়ান্ত দুৰ্নীতিৰ অভিযোগ বিগত 3 মাহ ধৰি বন্ধ হৈ আছে চাৰিলেনযুক্ত পথটোৰ নিৰ্মাণ কাৰ্য কাম নকৰাকৈয়ে জি টি চি এল ঠিকাদাৰী প্ৰতিষ্ঠানে কোটিৰো অধিক ধন মোকলাই নিয়াৰ অভিযোগ ৰাইজৰ লখিমপুৰত নিশা সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা ন্যায়যাত্ৰাৰ বাবে লগোৱা কংগ্ৰেছৰ বেনাৰ পোষ্টাৰ ফালিছে দুৰ্বৃত্তই লখিমপুৰত ৰাহুল গান্ধীৰ ন্যায়যাত্ৰা আছিল কালি কংগ্ৰেছ কৰ্মীৰ বাহনতো আক্ৰমণ কৰে দুৰ্বৃত্তৰ দলে এই ঘটনাক লৈ লখিমপুৰত প্ৰতিক্ৰিয়া ৰাহুল গান্ধীক এলিয়েন আখ্যা দিলে বিধায়িকা সুমন হৰিপ্ৰিয়াই ৰাহুল গান্ধীৰ ন্যায়যাত্ৰাক লৈ তীৰ্যক মন্তব্য কৰিলে তেখেতে ৰাহুল গান্ধী কোন গ্ৰহৰ পৰা আহিছে গম নাপাওঁ মন্তব্য সুমনৰ ৰাকেশ পালৰ গোচৰ স্থানান্তৰকৰণৰ আবেদন নাকচ কৰা হৈছে ভঙাগড় থানাৰ গোচৰ শুনানিৰ স্থান সলনিৰ বাবে কৰিছিল আবেদন গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিছে ৰাকেশ পালৰ আবেদন আৰু উল্লেখ কৰিম যে ভঙাগড় থানাত আছে ৰাকেশ পালৰ বিৰুদ্ধে কেইবাটাও গোচৰ ডাক্তৰ সংগীতা দত্তৰ ভইচ ছেম্পল গ্ৰহণৰ অনুমতি দিছে পক্সো আদালতে চিকিৎসক দম্পতীৰ ঘৰৰ পৰা জব্দ কৰা চি চি টিভি ফুটেজৰ অডিঅ' মিলাই চাব আৰক্ষীয়ে অভিযুক্তমাৰ লগতে আদালতত আৰক্ষীয়ে দাখিল কৰিলে ফৰেনচিকৰ ৰিপৰ্ট কলীয়া ভোমোৰা দলঙৰ তলত ব্ৰহ্মপুত্ৰৰ পানী যুৱনীত উদ্ধাৰ হোৱা অসুস্থ ফগুনটোক সুস্থ হোৱাৰ পিছত শিলঘাটৰ কামাখ্যা সংৰক্ষিত বনাঞ্চলত মুকলি কৰি দিয়া হয় পশু চিকিৎসক ডক্টৰ সুৰজ প্ৰতিম কাকতিৰ তৎপৰতাত সুস্থ হৈ উঠে দুষ্প্ৰাপ্য প্ৰজাতিৰ হিমালয়ান গ্ৰিফন ফগুনটো ৰাহুল গান্ধীৰ ন্যায়যাত্ৰাৰ দিনাই লখিমপুৰত কংগ্ৰেছ বিধায়কৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিল হাজাৰ হাজাৰ ৰাইজ লালুকত বিধায়ক ভৰত নৰহৰ বিৰুদ্ধে ৰাইজৰ উত্তাল প্ৰতিবাদ আমচু নেমচুৰ সহযোগত সহস্ৰাধিক লোকৰ প্ৰতিবাদী কাৰ্যসূচী গোসাইগাঁৱৰ কচুগাঁৱত তৃতীয় সংখ্যক সীমান্ত ক্ৰীড়া মহোৎসৱ দুদিনীয়া কাৰ্যসূচীৰে কচুগাঁও পাব্লিক হাইস্কুল খেলপথাৰত অনুষ্ঠিত হৈছে ক্ৰীড়া মহোৎসৱ সীমান্ত এলেকাৰ প্ৰায় সহস্ৰাধিক যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিছে এই ক্ৰীড়া মহোৎসৱত 22 জানুৱাৰীত ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠাৰ আগমুহূৰ্তত চিলাপথাৰত বিশাল শোভাযাত্ৰা উলিওৱা হৈছে জাতি জনগোষ্ঠী ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো স্তৰৰ ৰাইজে অংশগ্ৰহণ কৰিছে এই শোভাযাত্ৰাত চিলাপথাৰৰ কমপ্লেক্সৰ পৰা বাহিৰ কৰা হৈছে এই সমদল আৰু চিলাপথাৰৰ নগৰৰ মাজেৰে গৈ 3 কিলোমিটাৰ শোভাযাত্ৰা কৰি কালিবাৰীত সামৰণি পৰিছে 22 জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ লগত সংগতি ৰাখি গোসাইগাঁৱৰ শ্ৰীৰাম জানকী মন্দিৰত বিশাল কাৰ্যসূচীৰ আয়োজন কৰা হৈছে 22 জানুৱাৰীত মন্দিৰ চৌহদত দুপৰীয়া যজ্ঞানুষ্ঠান অনুষ্ঠিত কৰাৰ লগতে আবেলিৰ পৰলৈকে ভজন কীৰ্তন হ'ব সন্ধিয়া মন্দিৰ চৌহদত বন্তি প্ৰজ্বলন কাৰ্যসূচী 50 লক্ষাধিক টকা ব্যয় সাপেক্ষে মুছলপুৰত নিৰ্মাণ কৰা হৈছে এগ্ৰ' ইক' টুৰিষ্ট পাৰ্ক মুকলিৰ দিনটোত এগ্ৰ' ইক' টুৰিষ্ট পাৰ্ক দেখা গ'ল পাৰ্কটোক আচলতে ব্যাপক ভিৰ দেখা গ'ল বিটিচিৰ 23 নং দিহিৰা পৰিষদীয় সমষ্টিৰ অন্তৰ্গত অহুপাত নানা ৰঙী ফুল শিশুৰ মনোৰঞ্জনৰ সামগ্ৰীৰে এই পাৰ্কখন আটক ধুনীয়াকৈ সাজি উলিওৱা হৈছে
পুরনি পেনশন নীতি বহাল রাখিয়ে নতুন পেনশন নীতি বাতিল করার দাবিত বিজনেট ন্যায়িক কর্মচারী সন্থার কর্মবিরতি সদৌ সরকারী এনপিএস কর্মচারী সন্থার আহ্বান মর্মে চিরাং জেলা ন্যায়িক কর্মচারী সন্থার উদ্যোগত আর সদৌ বিজনী ন্যায়িক কর্মচারী সন্থার সহযোগত দিনজোড়া কর্মবিরতি পালন এটা সরু শিলত চারিজন বিখ্যাত ব্যক্তির প্রতিচ্ছবি অঙ্কন করে ইন্ডিয়া বুক অফ রেকর্ডসত নাম সন্নিবিষ্ট মরাণর এগারী ছাত্রীর ইন্ডিয়া বুক অফ রেকর্ডসত নাম সন্নিবিষ্ট মরাণর বামুনবাড়ী কয়লাগড়ার ছাত্রী অঙ্কনা মাহাত্তর বঙ্গাইগাঁওর অভয়াপুরীত বন বিভাগের অভিযানত জব্দ হয়েছে চারিচকীয়া বাহনসহ চোরাং কাঠ বন বিভাগের নাকা তালাচীর সময়তে জব্দ হয়েছে চোরাং কাঠ ভর্তি ট্রাক জব্দ করা কাঠখানির বাজার মূল্য কেবা লক্ষাধিক টাকা বরপেটাত জেলা আয়ুক্ত কার্যালয়ের সম্মুখত কর্মচারীর ধর্ণা কার্যসূচী সরকারের পূর্বর পেনশন নীতি গ্রহণ করার দাবি কর্মচারীসকলের ধর্ণা কার্যসূচীর ফলত সম্পূর্ণভাবে স্থবির আয়ুক্ত কার্যালয়ের কাম কাজ গোয়ালপাড়াত উচ্ছেদ বন্ধ করার দাবিত দহটাক দল সংগঠনের দুঘণ্টিয়া অবস্থান ধর্মঘট কার্যসূচীর রূপায়ণ গোয়ালপাড়া জেলাত প্রচণ্ড শীতের মাজত উচ্ছেদ করা কার্যের বিরুদ্ধে শ শ প্রতিবাদকারীয়ে প্রতিবাদ সাব্যস্ত করে সরকার বিরোধী বিভিন্ন শ্লোগানে উত্তাল করে তোলে পরিবেশ কৃষক মুক্তি সংগ্রাম সমিতির দুগারীকয় নেতাক আটক করার বিরুদ্ধে শিবসাগরত প্রতিবাদ শিবসাগরের স্টেশন চারিআলীত উত্তপ্ত পরিস্থিতি অমিত শাহ ডক্টর হিমন্ত বিশ্ব শর্মার প্রতিকৃতি দাহ করবলে যার সময়তে উত্তেজনা প্রতিবাদস্থলীর আটক তিন সদস্যক কল্যাণ তামুলী অভিজিৎ চেতিয়া সহ তিনজনক আটক পুরনি পেনশন ব্যবস্থা বহালের গোলাঘাটের জেলা আয়ুক্ত কার্যালয়ের সম্মুখত সরকারী কর্মচারীসকলের প্রতিবাদী কার্যসূচী এনপিএস কর্মচারীসকলের এই দাবি শীঘ্রে যদি কার্যকরী নকরে তেন্তে অনাগত দিনত বিভিন্ন কার্যসূচী গ্রহণ করার হুঙ্কার সদৌ সরকারী এনপিএস কর্মচারী সন্থার আহ্বানত আর গোয়ালপাড়া জেলা সমিতির উদ্যোগত প্রতিবাদী কার্যসূচী গোয়ালপাড়া জেলা আয়ুক্তর কার্যালয়ের সম্মুখত রূপায়ণ করা হয়েছে প্রতিবাদী কার্যসূচী দিনজোড়া কর্মবিরতি আর অবস্থান ধর্মঘট কার্যসূচীরে প্রতিবাদ কর্মচারীসকল শ্রীশ্রী ঠাকুর অনুকূল চন্দ্রর 136 সংখ্যক জন্ম মহোৎসবের সঙ্গে সংগতি রাখি কোকরাঝারত বারে রোহনিয়া সাংস্কৃতিক শোভাযাত্রা রাসমেলা পথারের এরান আর এন বির রোডে শহরখনের মূল পথেদি পরিভ্রমণ করে পুনের রাসমেলা পথারত অন্ত পেলওয়া হয় কংগ্রেসের ন্যায় যাত্রাক ফ্লপ যাত্রা আখ্যা দিলে পীযুষ হাজরিকায় মই মিটিং করলে 10,000 মানুষ হয় রাহুল গান্ধীর শোত 2,000 মানুষ গুটখা নাই বলে কটাক্ষ পীযুষ হাজরিকার অরুণাচল প্রদেশের দেওমালির সু উচ্চ পাহাড়ত অসম সরকারের 2 কোটি টাকা ব্যয়ের নির্মাণ হব নামঘর নাহরকটিয়ার মেরবিলর শ্রী শ্রী বারেঘর চলিহা সত্র আর অরুণাচলের দেওমালির নামচাং বস্তির তত্ত্বাবধানত নির্মাণ হব নামঘর গহপুরের গমিরির অসম গ্রামীণ বিকাশ ব্যাংকত চুরিকাণ্ডর সঙ্গে জড়িত চারিজনক আটক সিসিটিভিত বন্দী হওয়া দৃশ্যের সহায়ত গোয়ালপাড়ার আটক করা হয়েছে চারি দুর্ধর্ষ ব্যাংক চোরক 8 জানুয়ারীর নিশা সংঘটিত হয়েছিল ব্যাংক চুরিকাণ্ড ধৃত মফিদুল ইসলাম হানিফ আলী ওমর ফারুক আর হাসেন আলী রাম মন্দিরের প্রাণ প্রতিষ্ঠার প্রাক্ষণত ধুবুরীত রাম কার সেবার সঙ্গে জড়িত কেজনমান ব্যক্তিক সন্মান জানা হয়েছে উক্ত ব্যক্তিসকলে 90 দশকত রাম মন্দিরক সুরক্ষা প্রদানের যথেষ্ট কষ্ট করে অযোধ্যালয় গৈছিল আর কেবা মাহ তাতেই কটাইছিল আর নলবারীর আখড়াত আজিরপরাই 29 সংখ্যক পূব নামবর ভাগ সভা মহোৎসব আরম্ভ হয়েছে আজিরপরাই 5 দিনিয়া বর্ণাঢ্য কার্যসূচীরে অনুষ্ঠিত হওয়া সভা মহোৎসবত পতাকা উত্তোলন ভাগবত শোভাযাত্রা 108 গৰাকী গরক্ষীয়া সেবা আদি কার্যসূচী অনুষ্ঠিত করা হয় আর এয়া আছিল দ্রুত সংবাদ কিছু সময়ের পাছতে মূর সাইভ আওয়ার নমস্কার।